বুধবাৰৰ নিশাৰ দৃশ্যয়ে ডেৰগাঁৱৰ মাছবজিয়াত অৱস্থিত এখন ধাবাত নিশা এইদৰে অভিযান চলাইছিল আমচুৰ একাংশ সদস্য। সদস্যসকলে ধাবাখনৰ ভিতৰত প্ৰত্যক্ষভাৱে সুৰা বিক্ৰী কৰি থকা প্ৰত্যক্ষ কৰিছিল। লগে লগে সৃষ্টি হৈছিল এক হুলস্থূলীয়া পৰিৱেশ। মুকলিভাৱে ধাবাত বিক্ৰী হৈছিল সুৰা। ধাবা কৰ্তৃপক্ষৰ নাছিল কোনো লাইচেন্স। কিশোৰৰ হতুৱাই ধাবাত বিক্ৰী কৰিছিল অবৈধভাৱে সুৰা। হাতে লোটে ধৰা পেলাইছিল আমচুৰ সদস্য। এয়া চাওক কিদৰে মুকলিভাৱে বিক্ৰী কৰি থকা হৈছে ডেৰগাঁৱৰ এই ধাবাখনত সুৰা। প্ৰথম কথা হ'ল, ইয়াত প্ৰত্যেক দিনা আমি অভিযোগ পাইছো 13 বছৰীয়া 14 বছৰীয়া ল'ৰা ছোৱালীয়ে মদ খায়। প্ৰথম কথা হ'ল, দ্বিতীয় কথা হ'ল, ইয়াৰ কোনো লাইচেন্সে নাই। যি সময়ত আমি মদমুক্ত অসম গঢ়িবলৈ চেষ্টা কৰি আছো, সেই সময়ত এখেতসকলে 13-14 বছৰীয়া ল'ৰাক বিনা লাইচেন্সৰ মদৰ দোকানত ভৰাই তেওঁলোকে মদ খুৱাই আছে। ইয়াত মদ খুৱাই নহয়, ইয়াৰ ভিতৰত এদিনত বহুত অপ্ৰীতিকৰ কাম হয়। আমি বিভিন্ন সময়ত বিভিন্ন ৰাইজৰ অভিযোগ পাইছো আৰু আমি বৰ্তমান আহি হাতে লোটে পাইছো ইয়াত 13-14 বছৰীয়া মদ খাই আছে। আৰু আমি ডেৰগাঁও প্ৰশাসনক এতিয়া মাতিছো, বৰ্তমানলৈকে প্ৰশাসন ইয়াত উপস্থিত হোৱা নাই। আমি দাবী জনাইছো এখন বন্ধ কৰিব লাগে আৰু ইয়াত সিল কৰিব লাগে। ইয়াৰ যিজন মালিক তেখেতক কৰায়ত্ব কৰি পেলাই দৃষ্টান্তমূলক শাস্তি বহন কৰিব লাগে। লাইচেন্সত তেওঁ ইয়াত মদৰ দোকান দিবলৈ ক'ত অধিকাৰ পাব? ধৰ ASCC আছে, ASCC কাষত আছে, তেওঁ উইদাউট লাইচেন্সত ইয়াত মদ দেখিলে তেওঁ ক'ত অধিকাৰ পালে? হা, দেখিছে নহয় এইবোৰ মদ দেখিছে? আমাক দেখি তেওঁ চাটাৰ বন্ধ কৰিবলৈ কৈছে, প্লাছ আৰু কাষ্টমাৰ যিকেইজনে খাই আছিলে একজন পলাইছে, চাটাৰ বন্ধ কৰিবলৈ তেওঁ ক'ত অধিকাৰ পালে? আমচুৰ প্ৰতিনিধি দলটোৱে লগে লগে এই বিষয়ে অৱগত কৰে জিলাখনৰ আৰক্ষী অধীক্ষক। নিশা আৰক্ষী অধীক্ষকৰ ধমকি খাই ডেৰগাঁও আৰক্ষী। কিন্তু পুৱাৰ ভাগত পৰিস্থিতি সলনি হয়। পুৱাৰ ভাগত সুৰা জব্দ কৰা আমচুৰ নেতাকেইজনক হঠাৎ গ্ৰেপ্তাৰ কৰে আৰক্ষী। গ্ৰেপ্তাৰ হোৱা কেইজনৰ ভিতৰত আছিল গোলাঘাট জিলা আমচুৰ সাধাৰণ সম্পাদক বাবুল আলী হাজৰিকা। এই বাবুল আলীয়ে নিশা আৰক্ষী অধীক্ষকক অভিযোগ কৰিছিল। ইতিমধ্যে এই ঘটনাক কেন্দ্ৰ কৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সমগ্ৰ ঘটনাৰ এক নতুন ব্যাখ্যা সন্মুখলৈ আহিছে। গোলাঘাট জিলাৰ এজন বিজেপি বিধায়কে আৰক্ষী অধীক্ষকক হেঁচা প্ৰয়োগ কৰি আমচুৰ নেতাকেইজনক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ আহিছে। ইয়াৰ লগে লগে আৰম্ভ হৈছে ভিন্ন প্ৰতিক্ৰিয়া। দীপক হাজৰিকা, আছাম টক্স, ডেৰগাঁও।